নমস্কাৰ, কি খবৰ সকলোৰ? আশা কৰোঁ সকলো ভালে চাগে। আৰু গুড মৰ্ণিং সকলোকে। আজি ডিউটিলৈ বুলি ওলাই যাওঁতে হাতী দেখিলোঁ। আমাৰ ঘৰৰ ওচৰতে আহিছিলে হাতী। এই হাতী দুটা চাগে চকীটিঙৰ বিহু ফাংচনৰ কাৰণে আনি থৈছে। ইয়াতে জ্যোতিনগৰ ফালে ফুৰাবলৈ লৈ আহিছে। তো ময়ো চবে চাই থকা দেখি ৰখি পেলাই চাইছোঁ আৰু ওচৰত গৈ পেলাই ভিডিঅ' কৰিছোঁ, ফটো মাৰিছোঁ। সকলোৱে সেইখিনিয়ে কৰিছে, তেওঁলোকক পচলা খুৱাইছে, সকলোৱে ফটো চটো মাৰিছে আৰু ময়ো ভয়ে ভয়ে চুবলৈ গৈছোঁ। সৰুতে যি চুইছিলোঁ, ডাঙৰ হোৱাৰ পৰা ওচৰে চাপা নাই বাৰু। দেখি পাবলৈও ইয়াত নাই, টাউনত বহুত দিনৰ পিছত দেখিছোঁ। এয়া মই এজন এইটো ধৰা, চাবিও ধৰা। হাতীৰ মালিক, হাতীৰ মালিক পুতুলদাই, হাতীৰ মালিক পোৱালি ঘৰত আছে, তাক দেখাব লাগিব। তোমার